Hello everyone, যদি আপুনি নিজৰ বিজনেছত সেল ইনক্ৰিজ কৰিব বিচাৰিছে, বেছি সেল কৰাব বিচাৰিছে আৰু বেছি ৰেভিনিউ কালেক্ট কৰিব বিচাৰিছে, তেতিয়া হলে আজি এই ভিডিঅ'টোত আমি ডিসকাস কৰিম এনেকুৱা 7টা ওয়েজৰ বিষয়ে যাৰ দ্বাৰা আমি ডিজিটেল মাৰ্কেটিংৰ ইউজ কৰি পেলাই অতি সহজত আমি নিজৰ বিজনেছৰ সেল ইনক্ৰিজ কৰিব পাৰোঁ। যদি আপুনি জানিব বিচাৰে আৰু বিজনেছত এপ্লাই কৰিব বিচাৰে, তেতিয়াহলে ভিডিঅ'টো আপুনি লাষ্টলৈকে চাই থাকিব। নমস্কাৰ, মোৰ নাম ৰূপম শৰ্মা, মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু সেলছ ফানেল এক্সপাৰ্ট। এতিয়া প্ৰথমটো ওয়েজ হৈছে আপোনাৰ সেল ইনক্ৰিজ কৰাৰ, হেতু হৈছে অবজেক্টিভ। হয়, যিকোনো এটা প্ৰডাক্ট, যিকোনো সাৰ্ভিস যেতিয়া আপুনি মাৰ্কেটত পঠায়, তেতিয়াহলে এটা অবজেক্টিভ থাকে। ফৰ এক্সাম্পল, আপোনাৰ অবজেক্টিভ আপুনি প্ৰডাক্ট এটা সেল কৰিব বিচাৰিছে, প্ৰথম অবজেক্টিভ কি হ'ব পাৰে? আপুনি এৱাৰনেছ ক্ৰিয়েট কৰিব পাৰে, নিজৰ আপোনাৰ অডিয়েন্সৰ মাজত এৱাৰনেছ ক্ৰিয়েট কৰিব পাৰে, অথবা আপুনি লিড জেনেৰেশ্যন কৰিব পাৰে, অথবা আপুনি কনভাৰ্জন কৰিব পাৰে, অথবা আপুনি ৱেবছাইটত বেছি ট্ৰেফিক আনিব পাৰে। এনেকুৱা ধৰণৰ আপোনাৰ এটা মাৰ্কেটিঙৰ এটা অবজেক্টিভ থাকে। ডিজিটেল মাৰ্কেটিঙত কি হয়, আপুনি নিজৰ অবজেক্টিভটো আপুনি অতি সহজত সিলেক্ট কৰিব পাৰে। ফেচবুক এড ফৰ এক্সাম্পল, ফেচবুক এডতো এনেকুৱা অবজেক্টিভ হয় আপোনাৰ কেটেগৰী কৰা আছে। আপোনাক যদি ব্ৰেণ্ডৰ আপোনাৰ প্ৰডাক্টৰ এৱাৰনেছ ক্ৰিয়েট কৰিব বিচাৰিছে, তেতিয়াহ'লে আপুনি এৱাৰনেছ ক্ৰিয়েট কৰিব পাৰে, অথবা আপুনি লিড জেনেৰেশ্যন কৰিব বিচাৰিছে, তেতিয়া লিড জেনেৰেশ্যন কৰিব পাৰে। আপুনি যদি প্ৰডাক্ট পেজত বেছি ট্ৰেফিক আনিব বিচাৰিছে, তেতিয়াহ'লে আপুনি ট্ৰেফিক আনিব পাৰে, অথবা আপুনি কনভাৰ্জন কৰিব বিচাৰিছে, তেতিয়াহ'লে আপুনি কনভাৰ্জন কৰিব পাৰে। গতিকে ডিজিটেল মাৰ্কেটিং ইউজ কৰি পেলাই আপুনি সেল ইনক্ৰিজ কৰিব পাৰে, অবজেক্টিভ ৱাইজ আপুনি কেটেগৰী কৰি পেলাই। নেক্সট ৱেজটো হ'ল আপোনাৰ মাৰ্কেট ৰিচাৰ্চ। হয়, যিকোনো এটা প্ৰডাক্ট আপুনি যদি সাকসেসফুল কৰিব বিচাৰিছে, তেতিয়াহ'লে আপোনাৰ মাৰ্কেট ৰিচাৰ্চ কৰিব লাগিব। প্ৰডাক্টটো সেল কৰাৰ আগতে আপুনি মাৰ্কেট ৰিচাৰ্চ কৰি ল'ব লাগিব। মাৰ্কেটত ইয়াৰ প্ৰয়োজন আছে নে নাই, সেইটো আমি কেনেকৈ কৰিম? সেইটো আমি ডিজিটেল মাৰ্কেটিঙত অতি সহজে কৰিব পাৰোঁ। কি কৰিব পাৰোঁ? যদি আপুনি নিজৰ প্ৰডাক্টটো আপুনি লঞ্চ কৰিছে, তাৰপিছত আপুনি লঞ্চ কৰাৰ আগতে আপুনি কি কৰিব? কৰাৰ আগতে আপুনি কণ্টেণ্ট মাৰ্কেটিঙৰ দ্বাৰা আপোনাৰ এংগেজমেণ্টবোৰ চাব পাৰে, কেনেদৰে এক্ট কৰিছে। আপুনি যদি প্ৰডাক্টৰ আপোনাৰ ছাৰ্ভিচৰ ভিডিঅ'বোৰ বনায়, কি আপোনাৰ প্ৰডাক্টৰ ফিচাৰ্ছ কি আছে, প্ৰডাক্টৰ বিষয়ে আপুনি যোনবোৰ ভিডিঅ' বনাব, কণ্টেণ্ট মাৰ্কেটিং বুলি কয়। কণ্টেণ্ট মাৰ্কেটৰ ভিডিঅ' ফৰ্মেটত অথবা ব্লগ ফৰ্মেটত এইবোৰ বনাই পেলাই আপুনি যোনবোৰ আপোনাৰ কাষ্টমাৰ হ'ব বা যোনবোৰ মানুহ আপোনাৰ টাৰ্গেটেড অডিয়েন্স আছে, তেওঁলোকক আপুনি দেখাই যদি, তেতিয়া আপুনি তাই এংগেজমেণ্টবোৰ চাব পাৰে। তেওঁ প্ৰডাক্টটো ভাল পাইছে নে নাই, তেওঁ প্ৰডাক্টটো ছাকচেছফুল হ'ব নে নাই, তেওঁৰ পৰা ৰিভিউ ল'ব পাৰে, তেওঁ এংগেজমেণ্টবোৰ চাব পাৰে, কেনেকৈ এক্ট কৰিছে আপোনাৰ। গতিকে অতি সহজত মাৰ্কেট ৰিচাৰ্চ কৰিব পাৰে আপোনাৰ ডিজিটেল মাৰ্কেটিঙৰ ইউজ কৰি পেলাই। যেতিয়া মাৰ্কেট ৰিচাৰ্চটো ভাল হ'ব, তেতিয়া আপোনাৰ সেল ইনক্ৰিজ হ'ব আৰু নিজৰ প্ৰডাক্টটো আপুনি ছাকচেছফুল কৰিব পাৰিব। নেক্সট হৈ গ'ল, আপুনি সেলছ টুল কিছুমান ইউজ কৰিব পাৰোঁ ডিজিটেল মাৰ্কেটিঙত। হয়, আপোনাৰ প্ৰডাক্ট আৰু ছাৰ্ভিচৰ ভিজিবিলিটি বঢ়াব পাৰোঁ আৰু নিজৰ প্ৰডাক্টৰ সেল ইনক্ৰিজ কৰিবৰ কাৰণে এই সেলছ টুলবোৰ আমি ইউজ কৰোঁ। প্ৰথমটো ফৰ এক্সাম্পল SEO বুলি কয়, চাৰ্চ ইঞ্জিন অপটিমাইজেশ্যন। আপোনাৰ যোনটো আপোনাৰ পেজ আছে, যোনটো ৱেবছাইট আছে, যেতিয়া আপোনাৰ অপটিমাইজ কৰিব, তেতিয়া যেতিয়া আপোনাৰ প্ৰথম পেজত আহিব, গুগলৰ প্ৰথম পেজত, তেতিয়া আপোনাৰ অৰ্গেনিকেলি আপোনাৰ ট্ৰেফিক পাব, আৰু ট্ৰেফিকবোৰ যেতিয়া কনভাৰ্ট হ'ব, তেতিয়া আপোনাৰ সেল ইনক্ৰিজ হ'ব। নেক্সট হৈ গ'ল গুগল মাই বিজনেছত আপুনি লিষ্টিং কৰক আপোনাৰ প্ৰডাক্ট, আপোনাৰ ছাৰ্ভিচ। যেতিয়া গুগল মাই বিজনেছ, অৰ্থাৎ লোকেল SEO বুলি কয়, যেতিয়া আপোনাৰ ছাৰ্ভিচ অথবা প্ৰডাক্টটো আপোনাৰ চাৰ্চ কৰিব, তেতিয়া আপোনাৰ এই লিষ্টিঙত আপোনাৰ যদি আপুনি থাকে, আপুনি যদি অপটিমাইজ কৰি হয়, তেতিয়া আপোনাৰ দেখা পাব, ভিজিবিলিটি হ'ব আপোনাৰ কিৱৰ্ড, আপোনাৰ ইণ্ডাষ্ট্ৰি ৱাইজ আপোনাৰ ভিজিবিলিটি হ'ব। আপোনাৰ তেতিয়া আপোনাৰ কল কৰিব, আপোনাৰ লিড জেনেৰেশ্যন হ'ব, অৰ্গেনিকেলি আপুনি কৰিব পাৰে। নেক্সট ফেচবুক পেজ, ইনষ্টাগ্ৰাম পেজ যোনবোৰ আছে, সেইবোৰ যদি আপুনি গ্ৰ' কৰি পেলাই আপুনি ট্ৰেফিকটো আপুনি যোনবোৰ আপোনাৰ কণ্টেণ্টৰ লগত এংগেজ কৰে, সেই এংগেজ কৰা মানুহবোৰক আপোনাৰ আপোনাৰ ফিউচাৰ বায়াৰলৈ কনভাৰ্ট কৰিব পাৰে। যোনবোৰ আপোনাৰ লগত আপোনাক এংগেজ কৰে, আপোনাৰ ফলোৱাৰ হয়, তেওঁলোকক আপুনি বায়াৰলৈ কনভাৰ্ট কৰিব পাৰে আৰু সেল ইনক্ৰিজ কৰিব পাৰে। ফেচবুক মাৰ্কেট প্লেচ এটা টুল আছে। ফেচবুকত এটা মাৰ্কেট প্লেচ এটা আছে, যেনেকৈ মাৰ্কেট প্লেচ বুলি ক'লে আপুনি এমেজন, ফ্লিপকাৰ্ট, তেনেকৈ ফেচবুকত এটা মাৰ্কেট প্লেচ আছে। তেনেকৈ তাত আপুনি লিষ্টিং কৰিব পাৰে আপোনাৰ নিজৰ প্ৰডাক্টটো, আৰু আপোনাৰ টাৰ্গেটেড অডিয়েন্সৰ লগত আপুনি এংগেজ কৰিব পাৰে, অথবা ভিজিবিলিটি পাব আপোনাৰ প্ৰডাক্টৰ, আৰু আপোনাৰ সেল ইনক্ৰিজ হ'ব। নেক্সট হৈ গ'ল ৰিমাৰ্কেটিং। ডিজিটেল মাৰ্কেটিঙৰ সকলোতকৈ বেনিফিটটো হ'ল ৰিমাৰ্কেটিং। হয়, যোনটো আপুনি ট্ৰেডিশ্যনেল মাৰ্কেটিঙত কেতিয়াও নাপায়। ৰিমাৰ্কেটিং মানে কি হ'ল, ফৰ এক্সাম্পল আপোনাৰ প্ৰডাক্ট পেজত গৈছে কোনোবাই, প্ৰডাক্ট পেজটো আপোনাৰ প্ৰডাক্টটো ভিউ কৰাৰ পিছত তেওঁ আপোনাৰ বাই নকৰিলে, তেতিয়া আপুনি তেওঁক পুনৰ এড দেখাই পেলাই, তেওঁক পুনৰ অফাৰ এটা দি পেলাই তেওঁক
তেওঁ আপোনাৰ বাইং কাষ্টমাৰলৈ কনভাৰ্ট কৰিব পাৰে ৰিটাৰ্গেটিংটো এটা বহুত পাৱাৰফুল হয় আপোনাৰ ৰিমাৰ্কেটিং নকৰিলে আপোনাৰ ভাল ৰিজাল্ট কেতিয়াও নাপায় যেতিয়া আপুনি কোৰ অডিয়েন্সক প্ৰথম এডভাৰটাইজ দেখাব প্ৰথম এড দেখাব তেতিয়া আপোনাৰ হেতু ভাল ৰিজাল্ট পোৱা নাযায় যোনে যোনে এংগেজ কৰে তেক যেতিয়া আপুনি ৰিমাৰ্কেট কৰিব তেতিয়াহে আপোনাৰ ভাল ৰিজাল্ট পোৱা যায় গতিকে ৰিমাৰ্কেটিং কৰক আৰু নিজৰ সেল ইনক্ৰিজ কৰক নেক্সট হৈ গ'ল সেলছ ফানেল হয় সেলছ ফানেল মানে হৈছে এটা ষ্টেপ বাই ষ্টেপ প্ৰসেছ সেলছ ফানেল এটা সেলছ ফানেলৰ দ্বাৰা আপুনি অটোমেটেড সেল ইনক্ৰিজ কৰিব পাৰে সেলছ ফানেলত কি হয় প্ৰথমতে আপুনি এৱাৰনেছ ক্ৰিয়েট কৰে নিজৰ প্ৰডাক্টৰ এৱাৰনেছ ক্ৰিয়েট কৰে তাৰপিছত ইণ্টাৰেষ্ট ক্ৰিয়েট কৰে তাৰপিছত ডিজায়াৰ তাৰপিছত আপোনাৰ কল টু একশ্যন লয় তাৰপিছত আপোনাৰ বাইং আপোনাৰ বায়াৰলৈ কনভাৰ্ট হয় গতিকে এটা মানে এটা ষ্টেপ বাই ষ্টেপ মেথড হয় সেলছ ফানেল ইয়াৰ দ্বাৰা আপুনি কণ্টেণ্টৰ দ্বাৰা নিজৰ ভিডিঅ' আপোনাৰ কণ্টেণ্ট ব্লগ পষ্টৰ দ্বাৰা তেওঁ এৱাৰনেছ ক্ৰিয়েট কৰে তাৰপিছত ইণ্টাৰেষ্ট ক্ৰিয়েট কৰে তাৰপিছত আপুনি ডিজায়াৰত আপুনি লিড জেনেৰেশ্যন কৰিব পাৰে তাৰপিছত আপুনি কল টু একশ্যন অফাৰ দি পেলাই তেওঁ কাষ্টমাৰলৈ কনভাৰ্ট কৰিব পাৰে গতিকে সেলছ ফানেলৰ দ্বাৰা আপুনি নিজৰ সেল ইনক্ৰিজ কৰিব পাৰে নেক্সট হৈ গ'ল ইমেইল অট'মেশ্যন এটা বহুত পাৱাৰফুল টুল হয় ইমেইল অট'মেশ্যন যেতিয়া আপুনি এমেজনত কিবা এটা প্ৰডাক্ট চাই এমেজনত কিবা এটা কিনে তাৰপিছত কিনাৰ পিছত তেওঁ ৰেগুলাৰ আপোনাক ইমেইল পঠাই থাকে ৰেগুলাৰ যেতিয়া ইমেইল পঠাই থাকিব আপোনালোকে এংগেজ কৰিব আপোনাৰ অফাৰবোৰ দেখাব তেতিয়া আপুনি পিছত আকৌ কিনিব যাব ধৰা আপোনাৰ ৰিসেল কৰাই থাকে আপোনাক যেতিয়া ৰিসেল কৰাব তেতিয়া কাৰ্ড ভ্যালুটো বাঢ়িব আৰু তেওঁ সেল ইনক্ৰিজ হ'ব অথবা আপোনাৰ যদি কোনোবাই লিডবোৰ থাকে লিডবোৰক আপুনি ৰেগুলাৰ ইমেইল পঠাই থাকিব পাৰে আৰু তেওঁ বাইং কাষ্টমাৰলৈ আপুনি কনভাৰ্ট কৰিব পাৰে গতিকে ইমেইল অট'মেশ্যনৰ দ্বাৰা নিজৰ প্ৰডাক্টৰ সেল ইনক্ৰিজ কৰিব পাৰে নেক্সট হৈ গ'ল অফাৰ আৰু ডিসকাউণ্ট হয় অফাৰ আৰু ডিসকাউণ্টৰ দ্বাৰা আপুনি মানুহক এট্ৰেক্ট কৰিব পাৰে বেছি মানুহ এট্ৰেক্ট কৰিব পাৰে এট্ৰেক্ট কৰি পেলাই নিজৰ সেল ইনক্ৰিজ কৰিব পাৰে এই অফাৰ আৰু ডিসকাউণ্টবোৰ আপুনি এড চলাই পেলাই আপুনি কাষ্টমাৰক দেখাব পাৰে এইটো ইমান % অফাৰ এটা লগত এটা ফ্ৰী আপুনি এনেকুৱা অফাৰ যেনেকৈ এমেজন ফ্লিপকাৰ্টত আপুনি দেখিয়ে থাকে কেনেকুৱা অফাৰ গ্ৰেট ইণ্ডিয়ান ফেষ্টিভেল এনেকুৱা যোনবোৰ অফাৰ আহে সেই অফাৰবোৰ বহুত মানুহে আপোনাৰ বাইং হেতু টাইমত বহুত সেল ইনক্ৰিজ হৈ যায় গতিকে এনেকুৱা অফাৰ আৰু ডিসকাউণ্ট ক্ৰিয়েট কৰি পেলাই আপুনি নিজৰ বিজনেছত আৰু নিজৰ প্ৰডাক্টৰ সেল ইনক্ৰিজ কৰিব পাৰে আৰু নিজৰ ৰেভিনিউ ইনক্ৰিজ কৰিব পাৰে গতিকে এইকেইটা আছিলে আপোনাৰ 7টা ৱেজৰ ডিজিটেল মাৰ্কেটিঙৰ 7টা ৱেজ যাৰ দ্বাৰা আপুনি যিকোনো এটা বিজনেছ অথবা যিকোনো এটা প্ৰডাক্টৰ আপুনি সেল ইনক্ৰিজ কৰিব পাৰে গতিকে এইকেইটা আপুনি এপ্লাই কৰক নিজৰ বিজনেছত আৰু নিজৰ সেল ইনক্ৰিজ কৰক আৰু যদি হেল্প বিচাৰে তেতিয়াহ'লে আমাক কল কৰিব পাৰে আপুনি ডিজিটেল মাৰ্কেটিঙৰ যিকোনো আপোনাৰ সেলছ ফানেল ক্ৰিয়েট কৰা হওক ইমেইল অট'মেশ্যন হওক আপোনাৰ যোনবোৰ আছে মাৰ্কেট ৰিচাৰ্চ এই সকলোবোৰ আমি কৰোঁ গতিকে আপুনি আমাক কল কৰিব পাৰে তেতিয়াহ'লে আজিলৈ ইমানেই ধন্যবাদ